তামিলনাডুৰ মন্দিৰত থকা অসমৰ জয়মালা নামৰ হাতীজনীক লৈ বিগত কেইবাদিনো ব্যাপক চৰ্চা হল। হাতীজনীক মাওতে অত্যাচাৰ কৰাৰ ভিডিঅ' পেটা নামৰ এটা প্ৰকৃতিপ্ৰেমী সংস্থাই ৰাজহুৱা কৰাৰ পাছতেই হৈছিল এই চৰ্চা। সংবাদ মাধ্যম আৰু সামাজিক মাধ্যমে এই ভিডিঅ' প্ৰচাৰ কৰি সৃষ্টি কৰিছিল জনমত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জয়মালাৰ বাবে বিশেষ বৈঠকো অনুষ্ঠিত কৰি বন বিভাগক হাতীজনীক ঘূৰাই অনাৰ ব্যৱস্থা গ্ৰহণৰ দিছিল নিৰ্দেশ। সেই অনুসৰি বন বিভাগে এটা পাঁচজনীয়া দলো গঠন কৰি দি তামিলনাডুলৈ প্ৰেৰণ কৰে, কিন্তু সুদাহাতে উভতিল পাঁচজনীয়া দল, নাহিল জয়মালা। কিন্তু কিয় জয়মালাক অসমলৈ ঘূৰাই আনিব নোৱাৰিলে বন বিভাগৰ দলে? তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টালিন ৰাজ্যত নথকাৰ বাবেই অসমৰ বন বিভাগে প্ৰেৰণ কৰা দলটোৱে জয়মালাৰ সন্দৰ্ভত পাতিব নোৱাৰিলে কোনো কথা? তদুপৰি জয়মালা তামিলনাডুৰ মন্দিৰত সুস্থ হৈ থকাৰ দৃশ্যহে প্ৰত্যক্ষ কৰে বন বিভাগৰ দলটোৱে। গুৰুত্বপূৰ্ণ কথা এয়ে যে সামাজিক মাধ্যমত অতি অত্যাচাৰ কৰা যিটো হাতীৰ ছবি প্ৰচাৰ হৈছিল, সেই হাতীটো আচলতে থাইলেণ্ডৰ বুলিহে প্ৰমাণিত হয়। উক্ত হাতীটোকে অসমৰ জয়মালা বুলি ভুৱা প্ৰচাৰ চলোৱা হল। পিছে এতিয়া কেনে আছে জয়মালা? অতি সুস্থ আৰু আনন্দেৰেই আছে জয়মালা। তামিলনাডুৰ চিবিল্লিপুথুৰ আন্দল মন্দিৰত আছে জয়মালা। তামিলনাডুৰ হিন্দু ধৰ্ম আৰু ধৰ্মাৰ্থ বন্দোবস্তি বিভাগে সোমবাৰে টুইটযোগে জয়মালাৰ এটা ভিডিঅ' ৰাজহুৱা কৰিছে, য'ত হাতীজনী গা ধুৱাই থকা দেখিবলৈ পোৱা গৈছে। টুইটটোতে কোৱা হৈছে যে জয়মালাৰ অৱস্থা এতিয়া ভাল। পূৰ্বতে কিছু লোকে জয়মালাৰ নামত ভুৱা ভিডিঅ' প্ৰচাৰ কৰিছিল। টুইটটোত পেটা ইণ্ডিয়াক টেগ কৰা হৈছে। পেটাই ৰাজহুৱা কৰা ভিডিঅ'টো পূৰ্বৰ আছিল আৰু জয়মালাক অত্যাচাৰ কৰা মাওতজনক নিলম্বনো কৰা হৈছে আৰু এজাহাৰো দাখিল কৰা হৈছে। কিন্তু এতিয়া প্ৰশ্ন হৈছে, কোনে প্ৰচাৰ কৰিলে জয়মালাৰ ভুৱা ভিডিঅ'? অসম চৰকাৰে সত্যাসত্য বিবেচনা নকৰাকৈ কিয় প্ৰেৰণ কৰিলে তামিলনাডুলৈ দল? ৰাজ্যৰ চন্দ্ৰমোহন পাটোৱাৰী নেতৃত্বাধীন বিয়াগুম বন বিভাগ এই দিশবোৰ বিবেচনা নকৰাকৈয়ে চলিছে নেকি? তামিলনাডু চৰকাৰৰ সৈতে আলোচনা কৰাৰ কোনো থল নাছিল নে চমক দিবৰ বাবে কৰা হয় কিছুমান কাম? এই কথাবোৰৰ প্ৰতি যেন উদাসীন ৰাজ্য চৰকাৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।